এক নিৰীক্ষণ হত্যাকাণ্ডই জোকাৰিছে গুৱাহাটী মহানগৰ আৰু গুৱাহাটীটো সংঘটিত হৈছে দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ পুনৰাবৃত্তি সংঘটিত হৈছে পত্নীয়ে হত্যা কৰিলে স্বামী আৰু শাহুৱেকক স্বামী অমৰজিত দে আৰু শাহুৱেক শংকৰী দেক হত্যা কৰিছে বোৱাৰীয়েকে আৰু হত্যা কৰি ফ্ৰিজত তিনিটাকৈ দিন মৃতদেহ ৰাখিছিল স্বামী আৰু শাহুৱেকৰ আৰু এই সন্দৰ্ভত জনাই যাম সবিশেষ তথ্য গুৱাহাটীত দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ পুনৰাবৃত্তি পত্নীয়ে হত্যা কৰিলে স্বামী আৰু শাহুৱেকক স্বামী অমৰজিত দে আৰু শাহুৱেক শংকৰী দেক হত্যা বোৱাৰীৰ আৰু হত্যা কৰি ফ্ৰিজত ৰাখিছিল মৃতদেহ আৰু স্বামী আৰু শাহুৰ মৃতদেহ কাটিলে টুকুৰা টুকুৰকৈ আৰু মৃতদেহৰ টুকুৰাসমূহ পেলাই দিলে মেঘালয়ৰ ডাউকিত আৰু পৰকীয়া প্ৰেম আৰু সম্পত্তিৰ লালসাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে আৰু বৰ্তমান পাণবজাৰ আৰক্ষীৰ জালত হত্যাকাৰী বন্দনা কলিতা সাত মাহ পূৰ্বেই সংঘটিত হৈছিল এই লোমহৰ্ষক হত্যাকাণ্ড আৰু আমি জনাই গৈছোঁ যিহেতু গুৱাহাটী মহানগৰীত সংঘটিত হৈছে দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ পুনৰাবৃত্তি এইবাৰ পত্নীয়ে হত্যা কৰিলে স্বামী আৰু শাহুৱেকক হত্যা কৰি দুয়োৰে মৃতদেহ টুকুৰা টুকুৰকৈ কাটি পেলাই দিলে মেঘালয়ৰ ডাউকিক আৰু এই ঘটনাক লৈ সমগ্ৰ অসমতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ আৰু দিল্লী হত্যাকাণ্ডৰ চাঞ্চল্য আচলতে মাৰ নযাওঁতেই পুনৰ গুৱাহাটী মহানগৰীত সংঘটিত হ'ল আন এক অনুৰূপ হত্যাকাণ্ড আৰু নিজৰ পত্নীয়ে আচলতে হত্যা কৰিলে স্বামী আৰু শাহুৱেকক আৰু আৰক্ষীৰ তথ্য অনুসৰি হত্যাকাণ্ডটো আচলতে সংঘটিত হৈছিল সাত মাহ পূৰ্বেই যোৱা বৰ্ষৰ আগষ্ট মাহতেই এই ঘটনাটো সংঘটিত হৈছিল আৰু প্ৰথম অৱস্থাত আচলতে পত্নী বন্দনা কলিতাই স্বামী আৰু শাহু নিৰুদ্দেশ হোৱাৰ এক আচলতে এজাহাৰ দাখিল কৰিছিল নাৰেঙ্গী আৰক্ষী চকীত আৰু তাৰ পিছতে আচলতে সমগ্ৰ ঘটনাৰ তদন্ত চলিছিল কিন্তু তাৰ কিছুদিন পিছত পুনৰ বন্দনা কলিতাই স্বামীৰ টকা আত্মসাত কৰা সন্দৰ্ভত শাহুৱেকৰ আচলতে ককায়েকক এই সন্দৰ্ভত জগৰীয়া কৰি এক এজাহাৰ দাখিল কৰিছিল আৰু সেই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে পুনৰ তদন্ত চলাইছিলে আৰু সেই তদন্ততে আচলতে সমগ্ৰ ঘটনা পোহৰলৈ আহে আৰু সাত মাহৰ পিছত আৰক্ষীৰ গোপন তদন্তত পোহৰলৈ আহে এই নৃশংস হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ আৰু তথ্য অনুসৰি মহানগৰী নাৰেঙ্গীৰ SBI বেংকৰ সমীপৰ বাসিন্দা অমৰজিত দে কেইবছৰমান পূৰ্বে বন্দনা কলিতা নামৰ এগৰাকী যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল আৰু বিয়াৰ কিছুদিন পাছলৈকে স্বামী আৰু স্ত্ৰীৰ সম্পৰ্ক ঠিকে আছিল যদিও অধিক উচ্চাকাংক্ষী আছিল পত্নী বন্দনা কলিতা যাৰ বাবে তেওঁ ধনজিত ডেকা নামৰ এজন যুৱকৰ সৈতে অবৈধ প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিছিল আৰু এই কথাক লৈ আচলতে স্বামী অমৰজিত দে আৰু বন্দনাৰ মাজত প্ৰায়ে সংঘাতৰ সৃষ্টি হৈছিল ইফালে আন এক সংঘাতৰ সৃষ্টি হৈছিল কিয়নো মাতৃ শংকৰী দেৰ নামত মহানগৰীৰ চানমাৰী পাঁচটাকৈ অট্টালিকা আছিল আৰু তাৰে এটা অট্টালিকাত মাতৃয়ে অকলে বসবাস কৰিছিল ইয়াৰ অন্য চাৰিটা অট্টালিকাৰ ভাড়া সংগ্ৰহ কৰি আছিল অমৰজ্যোতি দেৰ মমায়েকে আৰু ইয়াক লৈও পত্নী বন্দনা কলিতা প্ৰায় সংঘাতত লিপ্ত হৈছিল স্বামীৰ সৈতে আৰু যাৰ বাবে আচলতে তেওঁলোকৰ মাজত সংঘাতৰ বাবে আচলতে সম্পৰ্কৰ বিচ্ছেদৰ যুঁজাও চলিছিলে কিন্তু এনে সময়ছোৱাতে আচলতে সাত মাহ পূৰ্বে যোৱা বিগত বৰ্ষৰ আচলতে আগষ্ট মাহতেই বন্দনাই তেওঁৰ স্বামী অমৰজিত দে আৰু শাহু শংকৰী দে নিৰুদ্দেশ হৈ থকা বুলি নুনমাটি আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল আৰু এজাহাৰ তদন্ত অব্যাহত ৰাখিছিল যদিও আৰক্ষীয়ে কোনো ধৰণৰ ক্লু লাভ কৰা নাছিল কিন্তু তাৰ মাজতে আচলতে দ্বিতীয়খন এজাহাৰ দাখিল কৰিছিল তাত উল্লেখ কৰিছিল যে তেওঁৰ শাহু শংকৰী দেৰ পাঁচটা একাউণ্টৰ ধন অমৰজিত দেৰ মমায়েকে হৰলুকি কৰিছে এইবুলি এখন এজাহাৰ দাখিল কৰে আৰক্ষী চকীত আৰু ইয়াৰ পিছতে আচলতে সমগ্ৰ ঘটনা পোহৰলৈ আহে কিয়নো পাঁচটা একাউণ্টৰ ধন ওলোৱা ঘটনাটো আচলতে কৰিছিলে বন্দনাইহে বন্দনাই শাহুৱেকৰ ATM ব্যৱহাৰ কৰি 5 লক্ষাধিক টকা উলিওৱাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে তাৰপিছতে আচলতে আৰক্ষীয়ে আটক কৰিছিলে সোধপোছৰ বাবে বন্দনা কলিতা কিন্তু তাৰপিছতে আচলতে সমগ্ৰ ঘটনা নিজ মুখে স্বীকাৰ কৰে যে তেওঁৱেই হত্যা কৰিছে শাহু শংকৰী দে আৰু অমৰজিত দেক আৰু এই ঘটনাই আচলতে আৰক্ষীকো হতবাক কৰি তুলিছিলে প্ৰথমে আচলতে শাহুৱেক শংকৰী দেক চানমাৰী অট্টালিকাত অৰূপ দাস নামৰ এজন যুৱকৰ সহযোগত মুখত সোপা দি হত্যা কৰি মৃতদেহটো টুকুৰা টুকুৰকৈ কাটি তিনিটাকৈ দিন ভৰাই ৰাখিছিলে ফ্ৰিজত ইয়াৰ পিছতে পুনৰ নিজৰ বাসগৃহতে আচলতে স্বামীকো একেধৰণেই হত্যা কৰে তেওঁৰ অবৈধ প্ৰেমিক ধনজিত ডেকা নামৰ যুৱকজনৰ সহযোগত ডিঙি চেপি হত্যা কৰে নিজ স্বামীকো আৰু স্বামী অমৰজ্যোতি দেকো দাৰে টুকুৰা টুকুৰকৈ কাটি
মৃতদেহ ফ্রিজত ভরাই রাখে আর তার পিছতে আসলে মেঘালয়ের ডাউকিত পেলাই দিয়ে গই দুয়োরে মৃতদেহ আর এই ঘটনায় সমগ্র অঞ্চলটাতে চাঞ্চল্যর সৃষ্টি করেছে।